গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি হ'ল ছানডে আৰু আজি মই বজাৰলৈ গ'লোঁ। বজাৰৰ পৰা গৈ কিবা কিবি অলপ বজাৰ কৰি আনিলোঁ খাবৰ কাৰণে। ছানডে চ' আজি টেষ্টিকৈ গাহৰি মাংস বনাম। কি কি আনিলোঁ চাওক। ভোট জলকীয়া আনিলোঁ, বিলাহী আৰু এয়া মাংস গাহৰি। দেখিছে একদম তে চৰ্বি মাংস মিক্স, দুইটা মিক্স কৰি লৈছোঁ। হাফ কিলো আনিছোঁ। চাওঁ এতিয়া কি ৰেচিপি বনাওঁ, আপোনালোকক দেখাই আছোঁ। আৰু আনিছোঁ এয়া কলডিল আৰু এয়া আদা নহৰু। চ' আভি মানে চ'চ লিয়া, আভি ইয়ে বানানা ফ্লাৱাৰকে চাথ পৰ্ক বনাংগে, বহুত টেষ্টি হতা হ্যায়। তো মাংসখিনি ধুই লওঁ প্ৰথমতে। মাংসখিনি ধুই লওঁ, মাংসখিনি ধুই ল'লো এই ফুটা ফুটা থকা চৰিয়াটো। এতিয়া অলপ দেৰি মাংসখিনি থৈ দিম যাতে ইয়াত অলপো পানী থাকি নাযায়। পানীখিনি নাইকিয়া হোৱাৰ পিছত বেলেগ এটা বাচনত লৈ ল'ব লাগিব। আদা নহৰুখিনি ধুই লওঁ আৰু কলডিলটো প্ৰথমে কাটি লওঁ। মাংসখিনি অলপ টাইম থৈ দিলোঁ, এতিয়া ইয়াত পানী নাই। এতিয়া বেলেগ এটা বাচনত ট্ৰেঞ্চফাৰ কৰি দিছোঁ। কেঁচা জলকীয়া দিলোঁ আৰু ইয়াত আদা নহৰুখিনি দিলোঁ। আদা নহৰু আৰু কেঁচা জলকীয়া পেষ্ট বনাই ল'লোঁ। পেষ্ট ৰেডি আৰু কলডিলটো কাটি আছোঁ। কলডিলটো গুটিটো প্ৰথম সৰু সৰুকৈ কুটি লওঁ। কলডিল কুটা হৈ গ'ল, এনে কলডিলখিনি সৰু সৰুকৈ কুটি লোৱা হ'ল। এতিয়া মাংসখিনি অলপ মেৰিনেট কৰি লওঁ আৰু ইফালে পিঁয়াজো কুটি ল'লোঁ দুটা। ইয়াতে প্ৰথমে দিম জিৰা পাউডাৰ দিলোঁ সৰু চামুচখনত দুই চামুচ। এই ৰংগুড়া নাই দেখোন। তাৰপিছত মিট মচলা কোনটো, এইটো মিট মচলা দিলোঁ এক চামুচতকৈ কমাই দিছোঁ, মচলা বেছি ভাল নাপাওঁ। আৰু নিমখ দিছোঁ এখন চামুচেৰে ডেৰ চামুচ। আৰু ৰং গুড়া দিলোঁ এক চামুচ। মিঠাতেল দিছোঁ, হ'ব মিঠাতেল বেছি নিদিওঁ যিহেতু গাহৰিত বহুত তেল থাকে। এইখিনি ভালকৈ মিক্স কৰি ল'ম। ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'লোঁ, ভালকৈ মিক্স হ'লে ইয়াৰ মচলা নিমখ এইবোৰ মাংসত সোমাই গ'লে খাই ভাল লাগিব বেছি। মিক্স হৈ গ'ল ধুনীয়াকৈ। আধা ঘণ্টাৰ কাৰণে এইখিনি ফ্ৰিজত ৰাখি দিম। চ' আধা ঘণ্টা হৈ গ'ল, মাংসটো ফ্ৰিজৰ পৰা উলিয়াই দিলোঁ এতিয়া। চ' গেছত কেৰাহী বহাই ল'লোঁ, কেৰাহীটো অলপ গৰম হওক। কেৰাহী গৰম হ'ল, এতিয়া ইয়াত অলপ মিঠাতেল দিম। মিঠাতেল ইমান বেছি নিদিওঁ যিহেতু গাহৰিটো এনেও তেল আৰু অলৰেডি মেৰিনেট কৰোঁতে মিঠাতেল দিয়ে থৈছোঁ। চ' এতিয়া তেলখিনি গৰম হোৱালৈকে ৱেইট কৰিম। তেলটো গৰম হ'ল, এতিয়া ইয়াত প্ৰথমে দিম কাটি থোৱা পিঁয়াজখিনি। পিঁয়াজখিনি অকণমান ৰঙা হোৱাকৈ ভাজি ল'ম। জুইটো অলপমান কমাই দিম। আদা নহৰুখিনি দিলোঁ, আদা নহৰুখিনি দিলোঁ
অলপ মিক্স কৰি দিছো ভালকে আৰু কালৰৰ কাৰণে ইয়াত দিম কাশ্মীৰী মিৰ্চ এইখিনি অকণমান সময় ভাজি লওঁ ভিডিওটো মিডিয়াম ফ্লেমত দিব লাগে নহ'লে এইখিনি দেৰি গ'লে ভাল নালাগিব আদা নহৰু আৰু পিঁয়াজখিনি ভালকৈ ভাজি ল'লোঁ এতিয়া আমি ইয়াত মাংসখিনি দি দিম ভালকৈ মচলাৰ লগত মিক্স কৰি ল'লোঁ নিমখ বৰ্তমান নিদিওঁ নিমখ যিহেতু মেৰিনেট কৰোঁতে নিমখ দিয়াই আছিলে তো আচ্ছা আৰু এটা বস্তু দিব থাকি হ'ল তেজপাত দিব লাগিছিল আগতে বৰ্তমান দি দিছোঁ দুটা তেজপাত দিলোঁ তো এতিয়া মাংসখিনি অলপ দেৰি ভাজিম ভালকৈ মচলাখিনি মিক্স কৰি হ'ল এতিয়া এইখিনি ঢাকন দি দিছোঁ আৰু জুইটো কমাই দিছোঁ অলপ দেৰি সিজক মাংসখিনি ফ্ৰাই কৰি আছোঁ চ' মাংসখিনি কম জুইত ভাজিব লাগে তেতিয়া ভালকৈ ভিতৰলৈকে সিজে বেছি জুইত ভাজিলে কি হয় বাহিৰ চাইডেখিনি ভজা যায় আৰু ভিতৰখিনি ভালকৈ নিসিজে মাজে মাজে মাংসটো লৰাই থাকিম যাতে তলত ধৰি নাযায় লৰাই নিদিলে কি হ'ব তলফালে দি যাব পাৰে আকৌ এতিয়া ভাতখনটো লগাই দিছে চ' মাংসখিনি অলপ ভজা হৈ গৈছে লৰাই দিলোঁ এতিয়া ইয়াতে কণ্ডিলখিনি যে কুটি থৈছিলোঁ কণ্ডিলখিনি ইয়াত দি দিলোঁ এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি দিম মিক্স কৰি এতিয়া আৰু অলপ দেৰি মাংসখিনি ভাজি ল'ব লাগিব ধুনীয়াকৈ মিক্স কৰি ল'লোঁ মিক্স কৰি ল'লোঁ এতিয়া ঢাকোনটো আকৌ লগাই দিছোঁ কুকাৰত ভাত বঢ়াই দিলোঁ ভাতটো ৰেডি এইযে মাংসটো কি মজা হৈছে আলু কাটি থৈছিলোঁ দুটা আলু দুটা দি দিম এতিয়া এতিয়া তাৰপিছত ভোট জলকীয়া ভোট জলকীয়াটো দি দিম যায় ভোট জলকীয়াটো গোটাই দি দিছোঁ সিজি গ'লে এইটো গলি মিক্স হৈ নাইকিয়া হৈ যায় আকৌ ঢাকনখন লগাই দিছোঁ আৰু অলপ দেৰি সিজিব দিছোঁ চেক কৰোঁ মাংসটো হৈছে নে নাই আলু সিজি গ'ল ভোট জলকীয়াটো মিক্স কৰি দিওঁ ভালকে চ
So kol dile aru gahori ready. Eta bhat bahi kham aru. So bhat bahi lolu eta. Ready. Belage ko bonua nai. Okol mangkho aru bhat. Bhat to khailo. Mangkho ek piece test koisa nai. Moza ke mangkho. Reasonnya kiman tel, tel itu. কলডিল আৰু মাংখ গাহৰি মাংখৰ ৰেচিপিটো খাবলৈ বহুত ভাল হয় টেষ্টি হয় আপোনালোকে ৰেচিপিটো যদি চাই ভাল লাগিছে আপোনালোকে নিজেও ঘৰত ট্ৰাই কৰি চাব পাৰে সো মই ভাতটো খাই লওঁ আজি ভিডিওটো ইমানতে খামৰ আৰু আৰু ভিডিওটো চাই যদি ভাল লাগিছে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো প্রেস কৰি দিব ধন্যবাদ